আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। ৰাষ্ট্ৰজোৰা কভিড-19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কভিড-19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহ'লে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, 2 গজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। দেশজুৰি আজি 75 সংখ্যক স্বাধীনতা দিৱস কাৰ্যসূচী উদযাপন কৰা হৈছে। স্বাধীনতা দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লীৰ লালকিল্লাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি দেশবাসীক উদ্দেশ্যি ভাষণ দিয়ে। এইবাৰ প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰীয়ে পতাকা উত্তোলন কৰাৰ সময়ত ভাৰতীয় বায়ুসেনাৰ হেলিকপ্টাৰেৰে পুষ্পবৃষ্টি কৰা হয়। লালকিল্লাৰ প্ৰাচীৰৰ পৰা ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দি প্ৰধানমন্ত্ৰীয়ে দেশবাসী আৰু ভাৰত তথা গণতন্ত্ৰক ভালপোৱা বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকলৈ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে নিজৰ ভাষণত ৰাষ্ট্ৰৰ হকে প্ৰাণ আহুতি দিয়া স্বাধীনতা যুঁজাৰুসকলক স্মৰণ কৰি তেওঁলোকলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। শ্ৰীমোদীয়ে কয় যে দেশৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু দেশক এখন ঐক্যবদ্ধ ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলা চৰ্দাৰ পেটেলেই হওক বা ভাৰতবৰ্ষক ভৱিষ্যতৰ পথ দেখুৱাই যোৱা বাবা চাহেব আম্বেদকাৰেই হওক, সকলোকে দেশে স্মৰণ কৰে আৰু তেওঁলোকৰ প্ৰতি দেশ চিৰঋণী। ভাষণত শ্ৰীমোদীয়ে টকিঅ' অলিম্পিকত দেশক গৌৰৱান্বিত কৰা খেলুৱৈসকলকো অভিনন্দন জনায়। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে দেশৰ বিজ্ঞানীসকলৰ প্ৰচেষ্টাৰ বলত দেশতেই কভিডৰ দুবিধ প্ৰতিষেধক প্ৰস্তুত কৰি বিশ্বৰ সৰ্ববৃহৎ প্ৰতিষেধক অভিযান ৰূপায়ণ কৰিবলৈ দেশ সমৰ্থ হৈছে আৰু দেশবাসীৰ বাবে এয়া নিশ্চয়কৈ এক গৌৰৱৰ ক্ষণ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীৰ খানাপাৰাত আয়োজিত দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰি পতাকা উত্তোলন কৰে। পতাকা উত্তোলন কৰি ৰাজ্যবাসীক উদ্দেশ্যি দিয়া ভাষণত মুখ্যমন্ত্ৰী শ্ৰীশৰ্মাই নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি অনুসৰি মাইক্ৰ ফাইনেন্সৰ ঋণ মাফ আৰু 1 লাখ নিবনুৱাক চাকৰি প্ৰদান প্ৰক্ৰিয়া শীঘ্ৰে কাৰ্যকৰী কৰা হ'ব বুলি উল্লেখ কৰে। ভাষণত মুখ্যমন্ত্ৰীয়ে চুবুৰীয়া ৰাজ্যসমূহৰ সৈতে অসমৰ সীমা বিবাদৰ সমস্যাসমূহ আলোচনাৰ মাজেৰে সমাধান কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। শ্ৰীশৰ্মাই তেওঁৰ ভাষণৰ জৰিয়তে নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফাৰ নেতা পৰেশ বৰুৱাক হিংসাৰ পথ ত্যাগ কৰি মূলসুঁতিলৈ ঘূৰি আহিবলৈ পুনৰ এবাৰ আহ্বান জনায়। ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে ডিব্ৰুগড়তো আজি 75 সংখ্যক স্বাধীনতা দিৱস উলহ মালহেৰে উদযাপন কৰা হয়। ক্ৰীড়া আৰু যুৱ কল্যাণ, শক্তি, পৰ্যটন তথা সাংস্কৃতিক দপ্তৰৰ মন্ত্ৰী বিমল বৰাই ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত আয়োজিত স্বাধীনতা দিৱস কাৰ্যসূচীত পতাকা উত্তোলন কৰে। যোৰহাটত ঐতিহাসিক কছাৰী মৈদানত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে, উত্তৰ লখিমপুৰত মন্ত্ৰী সঞ্জয় কিষাণে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পতাকা উত্তোলন কৰে। আনহাতে মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত গড়মূৰ কছাৰী মৈদানত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত জিলাখনৰ উপায়ুক্ত বিক্ৰম কৈৰীয়ে পতাকা উত্তোলন কৰে। ৰাজ্য চৰকাৰে স্বাধীনতা দিৱস উপলক্ষে অসম আৰক্ষীৰ 6 গৰাকী বীৰ জোৱানলৈ মৰণোত্তৰভাৱে মুখ্যমন্ত্ৰীৰ বিশেষ সেৱা পদক আগবঢ়োৱাৰ লগতে আন 5 গৰাকী আৰক্ষী বিষয়া জোৱানলৈ মুখ্যমন্ত্ৰীৰ উৎকৃষ্ট সেৱা পদক আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে। অসম মিজোৰাম সীমান্তত শেহতীয়াকৈ সংঘটিত সংঘৰ্ষত প্ৰাণ হেৰুওৱা 6 গৰাকী শ্বহীদলৈ সংকটকালীন পৰিস্থিতিত আগবঢ়োৱা সেৱাৰ বাবে মৰণোত্তৰভাৱে এই পদক আগবঢ়োৱা হৈছে। আনহাতে অসমৰ 3 গৰাকী অগ্নি আৰু আপৎকালীন সেৱা বিষয়া কৰ্মী স্বাধীনতা দিৱস উপলক্ষে ৰাষ্ট্ৰপতিৰ অগ্নিসেৱা পদকৰ বাবে নিৰ্বাচিত কৰা হৈছে। দেশত চলি থকা কভিড-19 ৰোগত প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অধীনত এতিয়ালৈকে 54,38,00,000তকৈ অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰই জনোৱা মতে দেশত আৰোগ্যৰ হাৰ সম্প্ৰতি 97.46% হৈছেগৈ। ইফালে অসমত এই ৰোগত আক্ৰান্তৰ হাৰ 1%ৰ তললৈ অৱনমিত হৈছে। কালি প্ৰায় 1,07,000 নমুনা পৰীক্ষাৰ অন্তত 755 জন লোকৰ দেহত এই ৰোগৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ বিপৰীতে ৰাজ্যত আৰোগ্য লাভৰ হাৰ 97.37% বৃদ্ধি পাইছে। ৰাজ্য চৰকাৰৰ অধীনৰ কাৰ্যালয়সমূহত যিকোনো ধৰণৰ দুৰ্নীতি দৃষ্টিগোচৰ হলে সেই দুৰ্নীতি সম্পৰ্কীয় তথ্য পোনপটীয়াকৈ জনোৱাৰ বাবে অসম আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। সেই অনুসৰি এতিয়াৰে পৰা যিকোনো ব্যক্তিয়ে ADGP-VAC@assampolice.gov.in ত মেইল কৰি অভিযোগ দাখিল কৰিব পাৰিব।
গোলাঘাট জেলার মিছামৰা খণ্ড প্রাথমিক স্বাস্থ্য কেন্দ্রৰ সৌজন্যত কালি মামৰণি পঞ্চৰত্ন উচ্চ মাধ্যমিক বিদ্যালয়ত করোনার প্রতিষেধক টিকা প্রদান করা হব। সেই হেতুকে কাইলৈ প্রদান করবলগীয়া কোভিশিল্ডৰ মুঠ 500 পালি প্রতিষেধকৰ অন্তর্গত প্রথম আৰু দ্বিতীয় 2 পালি টিকা প্রদান করা হব। আজিৰ আঞ্চলিক বাতৰি ইমানেই।